Namaskar, apuni sai ase Superfast 30 Marana Gogoi. Aji Torun Gogoi Adya Shraddha Minister Colony Abagrihot Adya Shraddhar Ayojon. Abagrihot Adya Shraddhar Upasthit Hoise Ki Atmiya Shubhakankhi. এই বছৰ অসমবাসীৰ বাবে এক জটিল বছৰ আছিল মই আজি ভগৱান কৃষ্ণক এটা প্ৰাৰ্থনা কৰিছো 2020 বৰ্ষটো নিজৰ প্ৰিয় মানুহ হেৰুৱা সকলো পৰিয়ালে যাতে মনত শান্তি পায় এই মন্ত্ৰ কৰিছে সাংসদ গৌৰৱ গগৈয়ে আসুপৰ আনুষ্ঠানিকভাৱে বিদায় লুৰিণজ্যোতি গগৈৰ আনুষ্ঠানিকভাৱে আসুতিয়া কৰিলে লুৰিণজ্যোতিয়ে গুৱাহাটী বিশ্ববিদ্যালয়ত আসু বিশেষ অনুষ্ঠান উপস্থিত সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য দীপাংকন নাথ লগতে উপস্থিত আসুৰ সকলো বিষয়ববীয়া মহানগৰী উলুবাৰী সঞ্চালকৰ হত্যাকাণ্ড ঘৰৰ ভিতৰতে এগৰাকী মহিলা হত্যা কৰা হৈছে অঞ্জুমা বিবি নামৰ মহিলা গৰাকী হত্যা কৰা হৈছে পতি স্বামীউল ৰহমানৰ বিৰুদ্ধে হত্যাৰ সন্দেহ বিছনাৰ তলত পেলাই থৈছিল মৃতদে ড্ৰাগছ ব্যৱসায়ীৰ আক্ৰমণৰ বলি হ'ব লগা হ'ল আৰক্ষীৰ দল আক্ৰমণৰ বলি আৰক্ষীৰ বিষয়া ফুলকন নাৰ্জাৰী কামৰূপ আৰক্ষীৰ ভাৰপ্ৰাপ্ত ডি এছ পি চুকাষ্ট আৰু শিল আজিয়ে আক্ৰমণ কৰিছিল আৰক্ষীক ঘটনাস্থলীৰ পৰা আশীটাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে আৰু ঘটনাৰ লগত জড়িত এজন ব্যৱসায়ী ইজাজুল আলীক আটক কৰিছে নির্বাচনের পূর্বে বিটিআরর পুনর উদ্ধার করা হয়েছে মারণাস্ত্র কোকরাঝার জেলার কচুগাঁত উদ্ধার করা হয়েছে মারণাস্ত্র কচুগাঁও বনাঞ্চল উদ্ধার করা হয়েছে এই মারণাস্ত্র উদ্ধার করা হয়েছে একটা পিস্তল একটা বন্দুক চারিজায় সজীব গুলি উদ্ধার করা হয়েছে একটা ম্যাগজিন বিটিআরর মারাথন প্রচার আঙুরলতা ডেকার উদালগুড়ির মুদৈবরী পরিষদত আঙুরলতার প্রচার অভিযান বিজেপি প্রার্থী দিগন্ত বড়ুয়ার হয়ে প্রচার চলালে বিধায়িকাগিয়ে গীতে মাতেরে ভোটারক আকৃষ্ট করার চেষ্টা চলালে আঙুরলতাই বিভিন্ন সংলাপের রাইজ কামু দিলে বিধায়িকা আঙুরলতা ডেকায় প্ৰাগ নিউজৰ সাংবাদিক উৎপল বৰালৈ বঁটা আগবঢ়োৱা হ'ল নিৰ্ভীক সাংবাদিকতাৰ বঁটা কবিতাৰ মহাসন্মিলন অসমৰ দ্বাৰা এই বঁটা প্ৰদান বোকাখাত সন্মিলনৰ দ্বাৰা উৎপল বৰাক বঁটা প্ৰদান সাংবাদিকগৰাকীক যোৰহাটৰ বাসগৃহত প্ৰদান কৰা হৈছে এই বঁটা শক্তিপীঠ কামাখ্যা ধামত বন বিভাগ আৰু বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰৰ অভিযান জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ বন্যপ্ৰাণীৰ অংগ প্ৰত্যংগৰ লগতে মূল্যৱান সাগৰীয় সামগ্ৰী আটক কৰা হৈছে বহিৰাজ্যৰ তিনিজনকৈ চোৰাং ব্যৱসায়ী জিতেন্দ্ৰ শাহ ৰাহুল চৌধুৰী আৰু সন্তোষ গুপ্তা লোককেইজনৰ পৰা জব্দ কৰা হৈছে নগদ 50,000 টকা বিতর্কিত কৃষি আইনের বিরোধিতারে দেশের ভালে সংখ্যক কৃষক সংগঠন তথা সহস্রাধিক কৃষকে আরম্ভ করা বিদ্রোহে গুরুতর রূপ ধারণ করেছে এসপ্তাহ উকলি যাওয়ার পাছতো কৃষক বিদ্রোহের সমাধানের কোনো পথ উলুয়া নাই আজি কেন্দ্র আর কৃষক সংগঠনের মাজত আন এক এলানি আলোচনা নাহরকটিয়ার জয়পুর বক্ষারণ্যত হাতির মৃতদেহ উদ্ধার করা হয়েছে জয়পুর নামচেং পথর ওসর উদ্ধার করা হয়েছে হাতিটির মৃতদেহ স্পষ্ট হওয়া নাই হাতিটির মৃত্যুর কারণ কাছাড়ৰ মামুদপুৰত প্ৰশাসনৰ উচ্ছেদ অভিযান কাৰাৰুদ্ধ পি কে দত্তৰ নাৰ্চাৰীত চলালে উচ্ছেদ অভিযান দখলমুক্ত কৰা হ'ল প্ৰায় 30 বিঘাকৈ চৰকাৰী ভূমি প্ৰশাসনে কাটি পেলালে কেইবা হাজাৰ চাহ গছৰ পুলি উদৰ বন্দৰ চক্ৰ বিষয়াৰ নেতৃত্বত উচ্ছেদ অভিযান গুৱাহাটীৰ বিজুলী ভৱনত তীব্ৰ প্ৰতিবাদ এ পি ডি চি এলৰ ব্যক্তিগতকৰণৰ বিৰুদ্ধে প্ৰতিবাদ উপস্থিত আছে বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিসকল লগতে বিজেপি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ নগাঁও হৈবৰগাঁও চুৰিকাণ্ড কলংপাৰ খুটিকটীয়া চুৰৰ চফাই অভিযান গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ কৰিলে চুৰৰ দলে চুৰে নিলে দঙত ধন সোণৰ আ অলংকাৰ গৃহস্থ নথকাৰ সুযোগ লৈ চুৰৰ লুটপাট বকুৰ মালিবাৰীত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে জলজলি নৈত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ নৈত উটি আহিছিল এজন পুৰুষৰ মৃতদেহ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৰাণৰ স্বাস্থ্যখণ্ডত এক নতুন সংযোজন মৰাণত মুকলি হ'ল এপ'ল' ক্লিনিকৰ শাখা এপ'ল' হাস্পাতালৰ সৈতে সম্পৰ্কিত এই ক্লিনিক ডিব্ৰুগড়ৰ পাছত এইবাৰ মৰাণত মুকলি ক্লিনিক উন্নত চিকিৎসা আৰু পৰীক্ষাৰ ব্যৱস্থা ৰাজ্যত অব্যাহত আছে কৰোণাৰ সংক্ৰমণ কালিৰ দিনটোত আক্ৰান্ত 171 জনকৈ লোক কালিৰ দিনটোত সংক্ৰমণৰ হাৰ হৈছে 0.68% কালি আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীত 57 জনকৈ লোক অসমত সম্প্ৰতি চিকিৎসাধীন ৰোগীৰ সংখ্যা 3,509 জন এম ডি এইচ মছলা কোম্পানীৰ স্বত্বাধিকাৰী দেহাৱসান 98 বছৰ বয়সত মৃত্যু ঘটিছে ধৰমপাল গুলাটী হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে গুলাটী কৰোণাত আক্ৰান্ত হৈছিল গুলাটী মছলা ৰজা হিচাপে পৰিচিত ধৰমপালৰ গুলাটী আৰু 2009 চনত পদ্মশ্ৰী উপাধিৰে সন্মানিত হৈছিল গুলাটী দৰঙৰ বেছিমাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত তিতাতে নিহত হ'ল পিতা পুত্ৰ বলেৰ' পিকআপ ভানে খুন্দিয়ালে ট্ৰাকত নিহত মুছাৰফ আছ হুছেইন আৰু আনোৱাৰ হুছেইন নিহত পিতা পুত্ৰৰ ঘৰ হৈছে বকৰ খুন্তলি গুৰুতৰভাৱে আহত হৈছে পিকআপ ভানখনৰ চালক বিটিচি নির্বাচনের দিন চমু চাপি অহার লগে রাজনৈতিক দলসমূহে তীব্র করে তুলিছে নির্বাচনী প্রচার অভিযান বাক্সাত এগারী ব্যতিক্রমী প্রার্থী সাইকেলে গিয়ে চলাইছে নির্বাচনী প্রচার হাই প্রোফাইল প্রার্থীর প্রচার অভিযানের বিপরীতে দিজু বড়ুয়া চলাইছে ব্যতিক্রমী প্রচার মানকাছৰ পূর্বাঞ্চল দৰংগিৰি গাঁৱত বছৰ বছৰ ধৰি বিশুদ্ধ খোৱা পানীৰ অভাৱ পাহাৰৰ পৰা নিজৰাৰ পানী সেৱন কৰি জীৱন যাপন কৰিবলগীয়া হৈছে ৰাইজে নিজৰাৰ লেতেৰা পানীয়ে অত্যাৱশ্যকীয় কাম কাজ সম্পন্ন কৰিব লগা হয় লোকসকল নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাৰ ঘৰৰ জেউৰা জপনা ভাঙি পাৰ হৈছে হাতী জুই শিখা লৈ হাতী খেদাৰ চেষ্টা চলাইছে গঞাই নুমলীগড়ৰ ঢলা কছাৰী দৃশ্য এয়া পথাৰ তলহিলং কৰি ঘৰৰ কাষেৰে পাৰ হৈ গৈছে হাতীজাক হাতীৰ আতংকত এতিয়া বিনিদৰ জনী গঞা বাক্সাৰ শালবাৰীত হাগ্ৰামা মহিলাৰ ৰিপচাৰ হাগ্ৰামাৰ আক্ৰমণৰ লক্ষ্য হৈছে হিমন্ত বিশ্ব শৰ্মা হিমন্তৰ লগত যুঁজ বুলি হাগ্ৰামাৰ মন্তব্য হিমন্ত বিশ্ব কঠোৰ সমালোচনা কৰিছে হাগ্ৰামাই ৰূপহী হাতৰ এখন জৰাজীৰ্ণ কাঠৰ দলং মেৰামতিৰ অভাৱত জহি খহি গৈছে দলংখন কাণষাৰ নাই জনপ্ৰতিনিধি কিংবা গড় কাপ্তানী বিভাগৰ দলং পলং দলঙে জীয়াতো ভোগাইছে ৰাইজক শীঘ্ৰে পকী দলং নিৰ্মাণৰ দাবী জনাইছে ৰাইজে তীব্ৰ ৰূপত চলিছে বিটিচি নিৰ্বাচনী প্ৰচাৰ প্ৰতিটো দলে চলাইছে মাৰাথন প্ৰচাৰ অভিযান তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বি পি এফ বি টি আৰত ব্যাপক দুৰ্নীতিৰ অভিযোগ সাধাৰণ লোকৰ
আবাস যোজনার নামত ব্যাপক অনিয়ম দরিদ্র হিতাধিকারী প্রাপ কমিশনৰ অংক নলবাৰী বন ভাগত বঞ্চিত হৈ পৰিছে দৰিদ্ৰ পৰিয়াল আজি লাভ নকৰিলে দ্বিতীয় আৰু তৃতীয় কিস্তিৰ ধন বাক্সা বৰমাত ভয়াবহ পথ দুৰ্ঘটনা তীব্ৰবেগী বাছৰ খুন্দা চাইকেলৰ হৈ মৃত্যু হৈছে কালজাৰ গাঁৱৰ কালিচৰণ দাস তালুকদাৰৰ মৃত্যু হৈছে পুৱা বাতৰি কাকত নিবলা হতে খুন্দিয়ে থৈ যায় বাছে তামুলপুৰত সাংসদ নবকুমাৰ শৰণীয়াৰ নিৰ্বাচনী হুংকাৰ 30খনতকৈ অধিক আসন লৈ পৰিষদ গঠন কৰিব নবকুমাৰ শৰণীয়াৰ গণ সুৰক্ষা পাৰ্টিয়ে এই মন্তব্য কৰিছে নবকুমাৰ শৰণীয়াই নাহৰকটিয়াত এন এছ চি এন কেৰ লিংকমেন আটক কৰা হৈছে ধৃত লিংকমেনজনৰ নাম হৈছে সাজিত আলী এটা 7.6 এম এম পিষ্টল আৰু 3 সজীৱ গুলী জব্দ কৰিবলৈ সক্ষম হৈছে ধৃত লিংকমেনজনৰ ঘৰ হৈছে শিৱসাগৰৰ নামতিয়ালী ধুবুৰী জিলাৰ পোকালাগি গাঁৱত অৱস্থিত এটা পৰিত্যক্ত স্বাস্থ্যকেন্দ্ৰ ৰাইজৰ অনুৰোধত বিগত 5 বছৰৰ আগতে নিৰ্মাণ কৰা হৈছিল এই স্বাস্থ্যকেন্দ্ৰটো নিৰ্মাণৰ কাম সম্পূৰ্ণ হোৱাৰ পিছতো আজিলৈকে স্বাস্থ্যকেন্দ্ৰটো মুকলি হোৱা নাই আৰু ইয়াৰে লগে লগে ছুপাৰফাষ্ট 30ৰ পৰা মই ৰাণা গগৈ বিদায় লৈছোঁ কম সময়ত অধিক খবৰৰ বাবে মোৰ সৈতে চাই থাকিব ছুপাৰফাষ্ট 30 নমস্কাৰ বিটিআর বাকির বাবে প্রমোদ বড়োর তৃতীয়টো গ্যারেন্টি বিনামূলীয় বিদ্যুৎ উপভোগ করিব আপুনি চিন্তা আঁতৰ হব বিদ্যুতৰ মাচুল নাথাকিব মাহিলি 30 ইউনিটৰ উপভোক্তা পৰিয়াললৈ বিনামূলীয় বিদ্যুৎ যোগান ধৰা হব মৰমৰ বিটিআর বাকি এয়া প্রমোদ বড়োর গ্যারেন্টি ট্ৰেক্টৰ সিনট বডি ইউপিপিএলক জয়যুক্ত কৰক পৰিৱৰ্তন দৰকাৰ প্রমোদ বড়ো সরকার